নমস্কাৰ বন্ধুসকল, আপোনালোকক অন্য এটা ভিডিঅ'লৈ মই আজি স্বাগতম জনাইছোঁ। তো মই আহি আছোঁ আজি আমাৰ গাঁৱৰে এক ভাগৱত পাঠ আজি হৈ আছে। তো ভাগৱত পাতিলে ভাগৱত পাতিলে আহি আছোঁ আৰু যোৱাকালিৰ পৰা আৰম্ভ হৈছিলে। মই যোৱাকালি আহিব নোৱাৰিলোঁ, মই বিশেষ কাৰণ এটাত আহিব নোৱাৰিলোঁ। তো আজি ওলাই আহিছোঁ, আজি দ্বিতীয় আৰু শেষ দিন আৰু ৰাতিলৈ মহাৰথী কৰ্ণ নাটভাগ আয়োজন কৰা হৈছে। তালৈ যাওঁ নে, ভাগৱত যাওঁ নে? বলক, ভাগৱত পাঠ আপোনালোকক কিছু দেখুৱাওঁ আৰু আপোনালোকে উপভোগ কৰক। আৰু ভাগৱতৰ যি মূল, যি ভাগৱতৰ যি ভক্তিৰস আপোনালোকে শুনক। বলক এতিয়াতো আজি আৰম্ভ কৰক। আহি পাই গ'লোহি ভাগৱত। মূল পুৰণখন এখনে হৈছে আমাৰ ভাগৱত পাঠ, য'ত ভাগৱত পাঠ আয়োজন হৈ আছে, য'ত এখন মূল সুন্দৰকৈ পৰিৱেশটো সজাই ৰাখিছোঁ। মই দেখুৱাম, মই ভিতৰ পৰিৱেশটো দেখুৱাম। ভিতৰত এক বহুত সুন্দৰ পৰিৱেশ হৈ আছে, শুনিছে সজাই ৰখা হৈছে পৰিৱেশটো। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। ভাগৱত ৰহস্য শুনি মোৰ শংকৰ আদে আদে